মই আচলতে অত্যন্ত সুখী আমাৰ তথ্যচিত্ৰ যিখন মই পৰিচালনা কৰিছোঁ আৰু লিখিছোঁ, যাৰ নাম ব্ৰাছ ষ্ট্ৰোক। আমাৰ শ্ৰদ্ধাৰ শিল্পী নীলপৱন বৰুৱা ছাৰৰ ওপৰত তেওঁৰ জীৱনশৈলী আৰু তেওঁৰ শিল্পকৰ্মৰাজিৰ ওপৰত নিৰ্মাণ কৰিছিলোঁ। এই তথ্যচিত্ৰখনে মুম্বাই আন্তঃৰাষ্ট্ৰীয় চুটিছবি মহোৎসৱত শ্ৰেষ্ঠ পৰিচালকৰ বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। মই বঁটা পোৱাৰ লগে লগে মই এটা কথা মোৰ মনলৈ আহিছিলে, মই যেতিয়া নীলপৱন বৰুৱা ছাৰৰ এই তথ্যচিত্ৰখন নিৰ্মাণ কৰি আছিলোঁ তেওঁৰ ঘৰত, তেতিয়া মই উপলব্ধি কৰিছিলোঁ দুটা কথা। এটা, তেওঁৰ নিসংগতা তেওঁৰ তাত মই দেখা পাইছিলোঁ, কাৰণ তেওঁৰ আমাৰ বৰঠাকুৰ দীপালী বৰঠাকুৰ বাইদেউ ঢুকাই যোৱাৰ পিছত দুগৰাকী সহায়িকাই কেয়াৰটেকাৰে ভাবিব নোৱাৰা দিনে নিশাই সহায় কৰিছিলে। তেওঁলোকৰ নাম আছিলে জোনালী আৰু মৰমী। যেতিয়া বঁটা মই লাভ কৰিছিলোঁ শ্ৰেষ্ঠ পৰিচালকৰ বঁটা, মই ইমিডিয়েটলি মই ভাবিছিলোঁ এই বঁটা মই এই দুগৰাকী বিখ্যাত লোকক দিম। আৰু বিখ্যাত মই এইটো শব্দ কাৰণে ব্যৱহাৰ কৰিছোঁ এইটো কাৰণে তেওঁলোক আচলতে আমি যি সাধাৰণভাৱে কোৱাত যিটো বিখ্যাত, তেওঁ বিখ্যাত নহয়। তেওঁ চাইলেণ্টলি নীলপৱন বৰুৱাক ছাৰক শুশ্ৰূষা কৰি আছিলে, যিটো আমি কোনেও জনা নাছিলোঁ। সেইকাৰণে মই শ্ৰেষ্ঠ পৰিচালকৰ যদি সন্মান লাভ কৰিছোঁ মই মৰমী আৰু জোনালীৰ নামত উচৰ্গা কৰিব বিচাৰিছোঁ। আৰু এটা কথা ক'ব বিচাৰিছোঁ, সেইটো হ'ল যে নীলপৱন বৰুৱা ছাৰৰ ইতিমধ্যে তেজপুৰ বিশ্ববিদ্যালয়ে বহুখিনি পেইণ্টিং তেওঁলোকে আৰ্কাইভ কৰিছে আৰু নীলপৱন বৰুৱা ছাৰৰ নামত এটা মিউজিয়ামো কৰিছে ডক্টৰ মৌচুমী কন্দলীৰ তত্বাৱধানত। আৰু আচলতে স্কিম আহিছিল, তেজপুৰ বিশ্ববিদ্যালয়ৰ UGC স্কিম আছিলে, সেই স্কিমৰ মতে কৰিছিলে, কালচাৰেল ষ্টাডি ডিপাৰ্টমেণ্টৰ আণ্ডাৰ তেজপুৰ ইউনিভাৰ্চিটি। ছাৰৰ সেই ঘৰত মই শ্বুটিং কৰি থকাৰ সময়ত মই দেখা পাইছিলোঁ ছাৰৰ পেইণ্টিংসমূহ তেওঁলোকৰ ফাৰ্ষ্ট ফ্ল'ৰত জহি খহি আছে। তেতিয়া মনত বহুত দুখ লাগিছিলে, কাৰণ মই তেতিয়া ভাবিছিলোঁ অসমৰ যদি কোনো চহকী লোকে যাৰ আৰ্থিকভাৱে সবল বা চৰকাৰে পদক্ষেপ লৈ সেই পেইণ্টিংসমূহ জহি খহি যোৱাৰ আগতেই সেই পেইণ্টিংসমূহ যদি ক্ৰয় কৰি আমাৰ নীলপৱন ছাৰক যদি আৰ্থিকভাৱে সহায় কৰিব পৰাহেঁতেন হয়তো ভাল লাগিলেহেঁতেন। কাৰণ মই যিটো সময়ত শ্বুটিং কৰিবলৈ গৈছিলোঁ ইতিমধ্যে জহি খহি গৈছে। মই মোৰ চিনেমাখনৰ শেষ দৃশ্যত মই দেখুৱাইছোঁ নীলপৱন বৰুৱা ছাৰ এটা কোঠালৈ সোমাই গৈছে আৰু সেই কোঠাটো চাৰিওফালে পেইণ্টিং পেইণ্টিং পেইণ্টিং। কিন্তু আচলতে সেইটো আমি ছেট ডিজাইন কৰিছোঁ, ওপৰত যিবোৰ পেইণ্টিং জহি খহি গৈছিলে পেইণ্টিংবোৰ মুচি আমি ৱালত, সেই কোঠাটোৰ ৱালত বেৰত আমি লগাইছিলোঁ। দেখিবলৈ বহুত ধুনীয়া ধুনীয়া লাগিছে, কিন্তু সেই পেইণ্টিংবোৰৰ অৱস্থা, কালাৰ বা ফ্ৰেমিং বিৰাট অৱস্থা বিৰাটেই বেয়া। মই পুনৰবাৰ যদি আমাৰ চৰকাৰে যদি শুনে তেতিয়া এটা কথাই মই অনুৰোধ কৰিব বিচাৰিম যে নীলপৱন বৰুৱা ছাৰৰ ঘৰত যিখিনি পেইণ্টিং আছে চৰকাৰৰ পৃষ্ঠপোষকৰ তাত, এই পেইণ্টিংসমূহ যাতে কিনে। পুনৰবাৰ মই এটা কথা ক'ব বিচাৰোঁ, এই তথ্যচিত্ৰখনৰ লগত বহুকেইগৰাকী লোক জড়িত হৈ আছিলে। ব্ৰাছ ষ্ট্ৰোকৰ চিনেমাটোগ্ৰাফী কৰিছিলে গুৱাহাটীৰ নাহিদ আহমেদ, ছাউণ্ড ডিজাইন কৰিছিলে দেৱজিৎ গায়ন, সম্পাদনা এডিটিং কৰিছিলে হীৰকজ্যোতি পাঠক, আমাৰ মিউজিকত আছিলে মনদীপ মহন্ত, আৰু কালাৰ গ্ৰেডিং কৰিছিলে সুৰজ দুৱাৰা। প্ৰতিগৰাকী আমাৰ টীমটোলৈ, প্ৰতিগৰাকী টীমৰ প্ৰতিগৰাকী সদস্যলৈ মই মোৰ অন্তৰৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আমি কালেক্টিভলি উই হেভ অউন সামথিং। আৰু এটা কথা, নীলপৱন বৰুৱা যদি আজি তাৰিখত জীয়াই জীৱিত থাকিলে হ'লে তেতিয়া তেখেতৰ লগত আপুনি কেনেধৰণে কথাটো শ্বেয়াৰ কৰিলে হ'লে? নীলপৱন বৰুৱা ছাৰকতো আচলতে আমি চাবলৈ গ'লে তেওঁ কায়িক মৃত্যু, তাৰমানে শাৰীৰিক মৃত্যু হৈছে, তেওঁতো এতিয়াও নতুন প্ৰজন্মৰ মাজত জীয়াই আছে। মই এটা কথা চিনেমাখনৰ মাধ্যমেৰে কৈছোঁ যে নীলপৱন বৰুৱা শেষ পৰ্যায়ত যিটো অ'ল্ড এজত তেওঁ পাহৰি গৈছিলে সকলো কথা, যাক আমি ডিমেনচিয়া বা এলজিমাৰ বুলি কওঁ, তেওঁ সকলোখিনি কথা পাহৰি গৈছিলে। কিন্তু ইণ্টাৰেষ্টিং কথা, তেওঁ নিজৰ পেইণ্টিঙে চিনি নাপায়, কিন্তু মনৰ ভিতৰত তেওঁ 1960ৰ দশকৰ শেষৰ ফালে শান্তি নিকেতনলৈ গৈছিলে আৰু শান্তি নিকেতনত তেওঁ সেই শিক্ষাৰে শিক্ষিত হৈ তেওঁ উভতি আহিছিলে অসমলৈ।
নতুন জেনেৰেশ্যন 2022 নতুন জেনেৰেশ্যন আপুনি যদি তেজপুৰ বিশ্ববিদ্যালয়লৈ যায় তাত প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীয়ে নীলপৱন বৰুৱা ছাৰৰ পেইণ্টিঙৰ বিষয়ে জানিবলৈ বিচাৰে আৰু এই ক্ষেত্ৰত মই ডকুমেণ্ট্ৰিখনৰ তথ্যচিত্ৰখনৰ জৰিয়তে মই এটা কথাই ক'ব বিচাৰিছোঁ যে আমাৰ মাজৰ পৰা শাৰীৰিকভাৱে নীলপৱন বৰুৱা ছাৰ নাইকিয়া হৈ গ'লেতো সঁচা কথা কিন্তু তেওঁ পেইণ্টিংসমূহৰ জৰিয়তে তেওঁ সদায় আমাৰ মাজত জীয়াই থাকিব আমাৰ মাজত শব্দটো মই কোৱাতকৈ নতুন প্ৰজন্মৰ মাজত সদায় জীয়াই থাকিব এইখিনি কথা মই যদি নীলপৱন বৰুৱা ছাৰক ক'ব পাৰিলোহেঁতেন হয়তো মই বেছি মোৰ বেছি ভাল লাগিলেহেঁতেন তথাপিতো মই নীলপৱন বৰুৱা ছাৰৰ ভাতৃ ডক্টৰ সুনীল পৱন বৰুৱা ছাৰক মই ইতিমধ্যে মোৰ মনত লগা আনন্দ সেইখিনি কথা মই তেওঁক অৱগত কৰিছোঁ।